নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আগবাব বিচাৰিছোঁ মে' মাহৰ কৰ্কট ৰাশিৰ ৰাশিফল। কৰ্কট ৰাশিৰ জাতক জাতিকাৰ কেৰিয়াৰ দিশত অনুকূল থকাৰ সম্ভাৱনা আছে এই মাহটো। দশম ভাৱত সূৰ্য, বৃহস্পতি আৰু শুক্ৰ একেলগে বিৰাজমান হৈ উত্তম সংস্থাপনৰ প্ৰদানৰ যোগ গঠন কৰিব। নিবনুৱাসকলৰ এই মাহত চাকৰি বা সংস্থাপন লাভৰ যোগ সৃষ্টি হ'ব। চেষ্টা, সম্পূৰ্ণ নিষ্ঠা আৰু একাগ্ৰতাৰে কৰি থকা আপোনাৰ বাবে উচিত হ'ব। চাকৰি কৰি থকাসকলৰ বাবেও মাহটো শুভ। উচ্চ পদ লাভৰ সম্ভাৱনা আছে। ব্যৱসায় কৰাসকলৰ বাবে মাহটো শুভ হ'ব। শনিৰ কৃপাত ব্যৱসায়ত আপুনি লাভ অৰ্জনৰ সম্ভাৱনা থাকিব। ব্যৱসায়ত কিবা সাল সলনি কৰাৰ বাবে এই সময়ছোৱা আপোনাৰ কাৰণে উত্তম হ'ব। আৰ্থিক দিশত চাবলৈ গ'লে আপোনাৰ অষ্টম ভাৱত সম্পূৰ্ণ মাহটো শনিদেৱে থাকি অপ্ৰত্যাশিত খৰচ বৃদ্ধি কৰাৰ কিছু সম্ভাৱনা আছে। আনহাতে শনিৰ কৃপাতে পুৰণা সম্পত্তি ক্ৰয় বিক্ৰয় বা বৈদ্যুতিক সম্পত্তি লাভৰ ক্ষেত্ৰত সহায় হোৱাৰো সম্ভাৱনা আছে। আপোনাৰ উপাৰ্জনতো যথেষ্ট বৃদ্ধি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। খৰচ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত মাহটো আপুনি সক্ষম হ'ব, যাৰ বাবে আৰ্থিকভাৱে মাহটো আপোনাৰ শুভৰূপে চিহ্নিত হ'ব। ব্যৱসায়ৰ পৰাও লাভ অৰ্জন কৰিব পাৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত কিছু মধ্যমীয়া ফল দেখিবলৈ পাব। প্ৰতিদিনে আপুনি স্বাস্থ্যৰ বাবে কিছু ব্যায়াম কৰিবলৈ আৰম্ভ কৰক। যতদূৰ সম্ভৱ আপুনি যিমান পাৰে সিমান আপোনাৰ স্বাস্থ্যৰ যতন ল'বলৈ চেষ্টা কৰক। আপোনাৰ নৱম ভাৱত মংগলৰ উপস্থিতিৰ বাবে প্ৰেম জীৱন মজবুত হ'ব। প্ৰিয়তমৰ সৈতে আপোনাৰ ভালদৰে সময় পাৰ হ'ব। কিন্তু মাজে মাজে তৃতীয় পক্ষৰ বাবে আপোনাৰ সম্পৰ্কত কিছু অশান্তি সৃষ্টি হ'ব পাৰে। বিবাহিতসকলৰ বাবে মাহটো শুভ। সকলো কামত আপুনি আপোনাৰ জীৱনসংগীৰ সহযোগিতা দেখিবলৈ পাব।